কালি ৰাতিপুৱা আমাৰ ইয়াতে বাটত দুজনমান মানুহে কথা বাৰ্তা পাতিছে যে বুঢ়া বুঢ়ীটো দেখোন আকৌ দেখা সাক্ষাতে নাই কি হ'ল। তাৰপিছত সিহঁতো নকয়, ল'ৰাটোৱে আকৌ নকয়, নোকোৱা দেখি আমাৰ কি কৰিলে কিবা কৈ তেওঁৰ সম্পৰ্কীয় মানুহক ফোন কৰি পেলাই লৈ আহিলে, বা মহাক আৰু মমায়েক আহিছে কোনোবা আহি। তেওঁলোকেতো সোমাব নোৱাৰিলে, গেটত তালা মাৰি থাকে, খুলিও নিদিলে। তেতিয়া আমাৰ পুলিচত জনোৱাৰ কথা চিন্তা কৰা গ'ল। পুলিচত যাই মমায়েক আৰু কোনোবাই যাই জনাই থৈ আহিলে। অহাৰ পিছত পুলিচতো সোমানৰে গেটত তালা মাৰা আছে, সি খুলি নিদিয়ে। পুলিচে শুনামতে মই সেই নামঘৰৰ ৱালেদি পাৰ হোৱা বুলি শুনিছোঁ। শুনি তাৰপিছত চাইছে যে অৱস্থাটো তেনেকুৱাই, মানুহজনী ঢুকাইছে। তাৰপিছত হেৰি, সিওতো আকৌ হেৰি নকৰে, সি খালি ওম নম শিৱায় কিবাকিবি এইবিলাক কৈ থাকে। তাৰ হেৰি দেখা বুলি কৈছে, আমি ভিতৰত যোৱা নাই, কিন্তু কথাটো ইমানখিনিয়ে আৰু, অন্য একো নাই। নাই, অহা যোৱা নকৰোঁ, কাৰণ নাইয়ে দিয়ক। কাৰণে দেখিলে মাতবোল কৰোঁ, কাৰণ এই নামঘৰটোৰ সিফালে তেওঁৰ ঘৰ, এইফালে মই এই নামঘৰৰ এতিয়া সম্পাদক হৈ আছোঁ, ছেক্ৰেটাৰী হৈ আছোঁ। এনেকৈ দেখা সাক্ষাৎ হয় ল'ৰাটোৰ লগত, সুধিলে সুধো। নাই নাই, বেছি লিংক নাই, নাই নাই। বুঢ়ী মানুহ তেওঁ নলায়েই, নল্লি কিমান দিন দেখা নাই বুলি ক'ব গ'লে অলপ টান হয়। তথাপিও ছমাহ মানুহ আগৰ পৰাই তেওঁক আমি মাতো শুনা নাই, আকৌ শুনা নাই, নাই পোৱা, নাই পোৱা, একো চেণ্ট পোৱা নাই, কোনো পোৱা নাই। ল'ৰাটো অলপ মানে এবনৰ্মেল বুলিয়ে ভাবোঁ আৰু। ওম নম শিৱায় ৰাতিপুৱা আমি নামঘৰত যাওঁ, অন্ধবিশ্বাস বুলিয়েতো ভাবা যায়। সি অন্ধবিশ্বাসতো আছে, মাথাটো অলপ কি আছে নাজানো, অকল ওরা দিনটো ওং নম শিৱায় ওং নম শিৱায় এনেকেই থাকে। সেইটো সি এতিয়া ভিতৰত কি কৰিছে আমিতো নাজানো। এতিয়া আমি এতিয়া মানে শুনি পেলাই ভাবি আছোঁ, কিজানি অন্ধবিশ্বাসেই হৈ আছে তাৰ, যে মায়ে আকৌ আহিব, দেউতাৰ লগত গৈছে, এনেকৈ কৈ আছে। কালি কৈ আছে দুয়ো একলগ হৈছে নহয়, এনেকৈ কৈছে, দুয়ো আছে তো, একলগতেই আছে দুয়ো, মাকে গ'ল আৰু এনেকৈ কৈ আছে, পুলিচক কৈছে। পুলিচ আহোঁতে আমি একো সন্দেহ কৰিব পৰা নাই, কিয় ই অনবৰত ওং নম শিৱায় যাতে মাতি থাকে, আমি কি আৰু তাক হেৰি কৰিম। আমি একচুৱেলি সঁচা কথা যিটো একো ভাবিব পৰা নাই, ই ভাবে এতিয়া তাৰ কথা ন, আমিতো একো নাজানোৱেই। কালি মানে ঘটনাটো হঠাতে গম পালোঁ, কালিয়ে গম পালোঁ হঠাতে, আমিতো আগতে গম পোৱা নাই না। আমিতো ভাবছোঁ সি সদায় 11টা 12টাত ওলাই যায়, আকৌ ৰাতি আহে, ৰাতি সোমাই আহে, গতিকে সোমাই আহে যাতে আছে বুলিয়েই ভাবোঁ আমি। আমিতো আৰু সেইটো নাভাবোঁ না যে মানুহজন নাই বুলি। অঁ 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 অঁ, ওং নম শিৱায় 24 ঘণ্টা মন্দিৰত সেৱা কৰিব এনেকৈ থাকে, কিন্তু মানুহটো মিছা কথা নকওঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।